Hello, Etu Hitu Bohutu channel or another video le apnar hokoluke punor bar moi adoroni janaisu aru ekedin jihe dauriya botor hoi ase borokonor botor gorot humai bahut amuni lei gese aru apnalokor nischoy amon leisena hoy janu aru upayo nai koto jabo nuari logote eta ghoror bahiroloi ulabo nuara obostha hoi ase borokonor karone aru moi bhabisu aji apnalokok eta kurti ke design kori dekhao aru আৰু এইটো কুৰ্তি মই প্লেনকে কিনি থৈছিলো ডিজাইন কৰিম বুলিয়ে কিনা ভালেমান দিনে হ'ল আৰু কৰিবলৈ টাইম পোৱা নাই আৰু কলা ৰংটো মোৰ খুবেই প্ৰিয় মই খুব ভাল পাওঁ কলা ৰংটো যিকোনো বস্তু যদি কাপোৰ কানি হওক কিবা হওক গৈ প্ৰথমতে মোক কলা ৰংটোহে চকুত পৰেগৈ আৰু কলা এই কুৰ্তিটো মই ভাবিছোঁ আজি ডিজাইন কৰিম আৰু লগতে আপোনালোককো দেখাম কি ডিজাইন কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু তেন্তে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ কুৰ্তিটোত কি ডিজাইন কৰিম মই এতিয়ালৈকে ভাবি পোৱাই নাই কাৰণ কলা কুৰ্তিটো ইমানেই ডাঠ যে একো এটা কিবা এটা ফুল আঁকিম বুলি ভাবিলেও আচলতে নিজিলিকে আৰু ডাইৰেক্টটো অঁকাটো সম্ভৱ নহয় এই কাপোৰত গতিকে কিবা এটা কৰিব লাগিব আৰু তাৰ বাবে মই লৈছোঁ এইখিনি মণি এই মণিখিনি এইখিনি মই ইয়াত লগাম ইয়াৰ পাছতে লৈছোঁ এইখিনি পাথৰ এই পাথৰখিনি লগাম এয়া এনেকুৱা ধৰণৰ এই পাথৰখিনি এইখিনি লগাম আৰু চেষ্টা কৰিম এটা ধুনীয়া ডিজাইন আপোনালোকক দেখাবৰ বাবে তেন্তে ব'লকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আৰু মণিখিনি চিলাবৰ বাবে মই লৈছোঁ এয়া এংকৰ বুলি এইটো ব্যৱহাৰ কৰিম পোনপ্ৰথমতে মই যিখিনি অৰেঞ্জ কালাৰ পাথৰ লৈছিলোঁ সেইখিনি লৈ লৈছোঁ আৰু কুৰ্তিটোত এইদৰে লগাই লৈছোঁ প্ৰথমতে ৰাখি লৈছোঁ এনেকৈ এটা নিৰ্দিষ্ট দূৰে দূৰে আৰু এতিয়া মই পাথৰখিনি এনেকুৱা ধৰণৰ ডিজাইনত বেজীৰে চিলাই ল'ম এতিয়া তলৰ ফালে দুটা গাঁঠি মাৰি দিম আৰু বাকীকেইটা পাথৰো ঠিক একেদৰেই চিলাই ল'ম এয়া মই আটাইকেইটা পাথৰ কুৰ্তিটোত এই ধৰণেৰে লগাই ল'লোঁ আৰু এতিয়া যিখিনি মণি লৈছিলোঁ সেই মণিখিনি মই ব্যৱহাৰ কৰিম মই প্ৰথমতে ছটা মণি লৈ লৈছোঁ মণিখিনিও এতিয়া মই পাথৰখিনি চাৰিওকাষে লগাই চাই ল'ম প্ৰথমতে কেনেকুৱা ডিজাইনত কৰিলে ভাল হ'ব আৰু এয়া এনেকুৱা ধৰণৰ ফুলৰ ডিজাইনত মই মণিখিনি বেজীৰে চিলাই লগাই ল'ম মই মণিখিনি কেনেকৈ লগাওঁ সেয়া আপোনালোকে মন কৰি যাব এয়া মোৰ মণিখিনি লগোৱা হৈ গ'ল আৰু বাকীখিনিও ঠিক একেদৰে লগাই ল'ম
আৰু এই আছক আটাইখিনি মণি মই এই ধৰণৰ ডিজাইনত লগাই ললো আৰু এতিয়া বাকি ডিজাইনটো কৰিম আসলতে কুৰ্তিটো মই কেনেকুৱা ধৰণৰ ডিজাইনত কৰিম হেতু এতিয়ালৈকে ভাবি পোৱাই নাই তথাপিটো চাওঁচোন কেনেকুৱা ধৰণৰ ডিজাইনত কৰিব পাৰোঁ আৰু এতিয়া মই এটা গ্লিটাৰ কলম লৈ লৈছোঁ আৰু কুৰ্তিটোৰ চাৰিওকাষে মই ঘূৰণীয়াকৈ এডাল আঁচ পাৰি ল'ম কুৰ্তিটো যিহেতু ক'লা সেইকাৰণে মই কলমেৰে আঁচ পাৰিছোঁ যদিও আপোনালোকে হয়তো আঁচডাল দেখি নাপাবও পাৰে এতিয়া মই এখন বাতৰি কাগজ লৈ লৈছোঁ আৰু মই ফেব্ৰিক কৰিম বুলি ভাবিছোঁ সেইকাৰণে বাতৰি কাগজখন কুৰ্তিটোৰ মাজত ভৰাই ল'ম যাতে ফেব্ৰিকখিনি কুৰ্তিটোৰ তলৰ ফালে লাগি নাযায় সেইবাবে মই প্ৰথমতে দুটা ৰঙৰ ফেব্ৰিক লৈ লৈছোঁ অৰেঞ্জ আৰু গ্ৰীণ হয় এই দুটা কালাৰ লৈ লৈছোঁ আৰু কুৰ্তিটোৰ যিডাল আঁচ পাৰি লৈছিলোঁ সেই আঁচডালৰ পোনে পোনে এতিয়া মই অৰেঞ্জ কালাৰৰ ফেব্ৰিকখিনি লগাই গৈছোঁ এইদৰে এতিয়া মই গ্ৰীণ কালাৰৰ ফেব্ৰিকটো লৈ লৈছোঁ আৰু এখিলা পাটৰ নিচিনাকৈ ডিজাইন কৰি যাম চাৰিওকাষে এয়া মই এখিলা সৰু সৰু পাটৰ ডিজাইনত চাৰিওকাষে ডিজাইনটো কৰি ল'লোঁ আৰু এতিয়া কলমেৰে পুনৰ সৰু সৰুকৈ ফুল আঁকি লৈছোঁ ইয়াৰ ওপৰত এয়া মই সৰু সৰুকৈ ফুলবোৰ আঁকি ল'লোঁ আৰু ইয়াৰ পাছত এতিয়া বেলেগ বেলেগ কালাৰৰ মই ফেব্ৰিকেৰে ফুলবোৰত কালাৰ কৰি যাম মোৰ কুৰ্তিটো কৰি প্ৰায় সম্পূৰ্ণ হ'ল আৰু এতিয়া শুকাবলৈ দিম তাৰপাছত আপোনালোকক দেখাই আছোঁ ফাইনেলি মোৰ কুৰ্তিটো কৰি সম্পূৰ্ণ হৈ গ'ল আৰু এইটো এনেকুৱা এটা ডিজাইন কৰিলোঁ এতিয়া কুৰ্তিটো আপোনালোকক পিন্ধি দেখাওঁ বোলক কেনেকুৱানো লাগে এয়া কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ বহুত বেছি ধুনীয়া নহয় যদিও চিম্পুলকৈ কিবা এটা কৰি দেখাবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকৰনো চাই কেনেকুৱা লাগিল মোক কমেণ্ট কৰি জনাবচোন আৰু আজি ভিডিঅ'টো মই ইমানতে সামৰণি মাৰোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ আহিম আজিলৈ আহিছোঁ ধন্যবাদ